Good afternoon, সকলোকে স্বাগতম জনাইছো স্কৰ্ডেমিৰ আন এটা ক্লাছলৈ। আপোনালোকে যেনেকৈ জানে মই ইয়াতে CTETৰ কিছুমান প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যনছৰ এনালাইচিছৰ এটা ছিৰিজ কণ্টিনিউ কৰি আছিলোঁ। তাৰ লগতে কিছুমান ইম্পৰ্টেণ্ট ফেক্টছ বা ফেক্টুৱেল ভিডিঅ'জ যোনবোৰ ৰিপিটেডলি CTET এক্সামত সোধা হৈছে তেনেকুৱা ধৰণৰ ভিডিঅ' ছিৰিজটো কণ্টিনিউ কৰি আহিছোঁ, হয়নে? চ' আজি আমি ঠিক তেনেদৰেই এটা PYQ ছিৰিজ এটা লৈ আহিছোঁ। PYQ কেইটামান আছে, কুৱেশ্যনছ কেইটামান বেছড অন প্ৰিভিয়াছ ইয়াৰ্ছ, ঠিক আছে? চ' সেইকেইটা কুৱেশ্যনছ আজি আমি কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে? চ' প্ৰথম কথাটো হ'ল যে যিকোনো কম্পিটিটিভ এক্সাম কৰিবলৈ মই বাৰে বাৰে কৈছোঁ যে প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যনছ বহুতখিনি ৰূপে মেণ্ডেটৰী হয়। আৰু সেই মেণ্ডেটৰী যিটো এটা ছিকুৱেঞ্চ আছে, সেইটো যদি আমি ছিকুৱেঞ্চত কৰি কমপ্লিট কৰি গৈ থাকোঁ, ইন দেট কেছ আমাৰ কি হ'ব, সুবিধা হয় এক্সামত একটো ডিউৰেশ্যনটো কম লাগে যে আমাৰ টাইম পিৰিয়ডটো কুৱেশ্যন টিক কৰাৰ এনালাইচিছ কৰোঁতে টাইম পিৰিয়ডটো কম লাগে, কাৰণ আমাৰ প্ৰেক্টিছ হৈছে ইমান দিনে, আমি যে ইমান কুৱেশ্যনছ অলৰেডি কৰিছোঁ সেইবাবে আমাৰ কি হয় প্ৰেক্টিছ হৈ যায় অলৰেডি, যিহৰ কাৰণে আমি কম টাইমতে কম্পিটিটিভলি কম টাইমত কুৱেশ্যনছবোৰ একিউৰেটলি মাৰ্ক কৰিব পাৰোঁ, হয়নে? তাৰ লগতে আমি যেতিয়া কুৱেশ্যনছবোৰ প্ৰেক্টিছ কৰোঁ আমাৰ আৰু এটা কি সুবিধা হয় যে আমি অকল কাৰেক্ট আনচাৰটো নহয়, তাৰ লগত দিয়া বাকী অপশ্যনছকেইটাৰো ফেক্টুৱেল যোনখিনি ইনফৰমেশ্যন আমি ৰিটেইন কৰিবলৈ সক্ষম হওঁ, হয়নে? চ' সেইটো কাৰণে আমি টাইম পিৰিয়ড বেচিছত আমি এনেকৈ PYQs প্ৰেক্টিছ কৰিম, ঠিক আছে? চ' ষ্টুডেণ্টছখিনি এছপাইৰেণ্টছখিনি জইন হ'লে অকণমান ৱেইট কৰিছোঁ, আমি ক্লাছটো ষ্টাৰ্ট কৰিব পাৰিম তাৰপিছতে, ঠিক আছে? Good afternoon, Panchurika, Pranami, Jayadhar, আপোনালোকক দেখিছোঁ মই। অ'কে, ঠিক আছে। চ' আজিৰ ক্লাছটো আমি কণ্টিনিউ কৰোঁ, নহয়নে? আৰম্ভ কৰোঁ আজিৰ ক্লাছটো, আৰম্ভ কৰিব পৰা হৈছোঁ আমি নিশ্চয়, হয়নে? ঠিক আছে বাৰু। ঠিক আছে, আজি আমি প্ৰথমটো কুৱেশ্যন চাওঁ। গোটেইখিনি ইয়াতে মিক্সচাৰ আছে, ঠিক আছেনে? গোটেইখিনি ইয়াতে কি আছে, গোটেইখিনি অপশ্যনছৰ মিক্সচাৰ আছে ইয়াতে। অপশ্যনছ মানে গোটেইখিনি ছাবজেক্ট আৰু ছ'চিয়েল ছায়েন্স অভাৰঅল, য'ত হিষ্ট্ৰী, ইকনমিক্স, ছ'চিয়েল ছায়েন্স বেচিকেলি গোটেইখিনি সেইবোৰৰ কি মিক্সচাৰ আমি ইয়াতে দেখিবলৈ পাওঁ। চ' মই ইয়াতে কুৱেশ্যনখিনি দি দিম, আপোনালোকে উত্তৰ দিবলৈ আপোনালোকৰ ফালৰ পৰাও চেষ্টা কৰিব, চ' ডেট আমি মিলি পেলাই, আপুনি আৰু মই একেলগে মিলি পেলাই কুৱেশ্যনছবোৰৰ উত্তৰ দিবলৈ পাৰোঁ, ঠিক আছে? ক্লিয়াৰ হৈছে? অ'কে, চ' প্ৰথম কুৱেশ্যনটো, অ'কে, গুড আফটাৰনুন সকলোকে, ঠিক আছে। অ'কে, চ' আজিৰ প্ৰথম প্ৰশ্নটো নেপালৰ কথা সুধিছে, হয়নে? নেপালৰ কথা সুধিছে যে 2006 চনত তাৰে যিটো ফৰ্ম অফ গভৰ্ণমেণ্ট আছিলে, ঠিক আছে, ইট চেঞ্জ ফ্ৰম মনাৰ্কি, ঠিক আছে, ফৰ্ম অফ গভৰ্ণমেণ্টৰ এটা শ্বিফ্ট হৈছে বুলি কৈছে, ঠিক আছে? ফৰ্ম অফ গভৰ্ণমেণ্টত যিটো শ্বিফ্ট হৈছে মনাৰ্কিৰ পৰা কিহলৈ শ্বিফ্ট হৈছে বুলি প্ৰশ্নটোত সুধিছে। নম্বৰ 1 হৈছে অট'ক্ৰেচি, নম্বৰ 2 টিৰানী, নম্বৰ 3 হৈছে ডেম'ক্ৰেচি আৰু নম্বৰ 4 হৈছে অলিগাৰ্কি। এইটোৰ আনচাৰটো ইজি হয়, হয়নে? নেপাল ইনফেক্ট ৰিচেণ্ট টাইমছতো নেপালৰ কি দেখিবলৈ পাইছিলোঁ আমি, ৰিচেণ্ট টাইমছতো নেপালৰ যিটো এটা কণ্ডিশ্যন চলি আছিলে, ক্ৰাইচিছ চলি আছিলে, সেইটো ৰিপিটেডলি ইন নিউজ চলি আছিলে, হয়নে? চ' আমি ক'বলৈ পাৰোঁ এতিয়া নেপালৰ চেঞ্জটো কি আছিলে, বৰ্তমানৰ চেঞ্জ সোধা নাই, 2006 চনৰ চেঞ্জটো সুধিছিলে। উত্তৰটো আপোনালোকে জানেনে? কি হ'ব আনচাৰটো? আনচাৰ কৰক আপোনালোকে।
ঠিক আছে মই ইয়াতে অপশনত দেখিবলৈ পাইছো আৰু কক আপোনালোকৰ উত্তৰবোৰ মই পাইছো কেটামান আনসাৰস ইয়াতে পাইছো Okay, ঠিক আছে maximum students already ইয়াৰে answer to দি দিছে answer to হ'ব number 3 ঠিক আছে answer to কি হ'ব ইয়াৰে number 3 হ'ব that is democracy ঠিক আছে so এই যেটো democracy shift হোৱা process to ইমান এটা smooth process নাছিলে ঠিক আছে democracy লৈ যে monarchy আমি পালো monarchy পৰা কলৈকে shift হৈছিলে monarchy পৰা democracy লৈ এটা shift আমি দেখিবলৈ পাও হয়নে democracy লৈ আমি এটা shift দেখিবলৈ পাও এই shift to it was the result of the Nepali civil war ঠিক আছে নেপালত এটা civil war চলিছিলে ঠিক আছে নেপালী যেটো civil war আছিলে Nepali civil war 1996 ৰ পৰা 2006 লৈ হৈছিলে ঠিক আছে কিমান 1996 ৰ পৰা 2006 লৈ হৈছিলে around কিমান 10 years or এটা time period ৰ কাৰণে হৈছিলে ঠিক আছে so ইয়াতে এই যেটো civil war আছিলে civil war ত মানুহবোৰৰ demands ৰ মতে ঠিক আছে যোনখিনি তাতে people আছিলে ঠিক আছে they led a people movement ঠিক আছে যাক লোকতন্ত্ৰ আন্দোলন বুলি কয় ঠিক আছে so এই people's Nepali civil war ৰ টাইমত আমি people's movement ঠিক আছে তাৰ আগতেও people's movement হৈছে কিন্তু এই 1996 ৰ পৰা 2006 টাইম পিৰিয়ড টু এটা people's movement এটা দেখিবলৈ পোৱা যায় ঠিক আছে so people's movement আৰু according to the people's demand আমি কি দেখিবলৈ পাও যে নেপালত ঠিক আছে এটা interim government form হয় লগতে তেখেতসকলে এখন constitution কি কৰে adopt কৰে clear হৈছে so গম পাইছে এটোৰ answer to কি হ'ব answer to number 3 democracy and briefly ইয়াৰ history to মই কৈছো monarchy পা democracy লে shift হওতে কিহৰ কাৰণে হ'ল because of the civil war যত মানুহবোৰে এটা people's movement এটা lead কৰিলে following this ঠিক আছে clear হৈছে so ইয়াৰ answer to কি হ'ব number 3 ঠিক আছে Hudi say, is this class suitable for GT and PGT as well? Absolutely. Apunar social science paper-II questions hoy ebur. Thik ase. So, ekhini question in general, ami GT, PGT karne jodi appear koru. Ekhini questions, apnaluke janatu important. ঠিক আছে ক্লিয়ার হইছে এখিনি আমাৰ যেটো social science or portion হয় paper-II তাৰে পৰাই আনা question হয় basically CTET paper পৰা আনা হৈছে এবোৰ previous years question আগৰ বছৰ সমূহত মানে আগৰ বছৰ এইগিটা question আহা দেখিবলৈ পোৱা গৈছে ঠিক আছে হেতু কাৰণে আমি আজি বৰ্তমান CTET or PYQ practice কৰি আছো but GT PGT perspective পৰা এবোৰ question important হয় ঠিক আছে okay next আমি Sundarban delta কথা কম হয়নে Sundarban delta very easy question again Sundarban delta কোন দুখন ৰিভাৰ্সত মানে around the rivers আমি Sundarban delta বিচাৰি পাও ঠিক আছে which of the following rivers form the Sundarban delta ঠিক আছে কোন দুখন নদীয়ে Sundarban delta কি কৰিছে ফৰ্ম কৰিছে answer to আপোনালোকে জানে again easy question হয় আমি ইয়াতে নৰ্থ ইষ্টৰ ফালে যেহেতু থাকো এটো answer again attemptable হয় হয়নে কি হ'ব answer to yes মই answers বোৰ পাই আছো correct absolutely correct yes so your answer to কি হয় your answer to হ'ব number 1 Ganga aru Brahmaputra ঠিক আছে Sundarban delta আমি যদি ইন্ডিয়ান কনটেক্সটৰ পৰা চাও towards the east side Sundarban delta mostly form হোৱা দেখিবলৈ পোৱা যায় ঠিক আছে অকল ইন্ডিয়াৰ ফালে delta নহয় but this delta ইন্ডিয়াৰ আমাৰ যেটো Sundarban area to গোটেইখিনি কি হয় এই Sundarban delta ৰে কি হয় covered হয় হয়নে so বাংলাদেশ ফালেও আমি বাংলাদেশ originally to India আছিল এক টাইমত so হেতুৱে basically Ganga Brahmaputra কি delta form কৰিছে it forms the Sundarban delta clear হৈছে okay correct absolutely correct সকলোৱে answer খিনি দিছে জয়ধৰ বাহিদ পঞ্চুৰিকা আপোনালোকে correct answer দিছে ঠিক আছে এনেকে answer বোৰ দি থাকিব আমাৰ তেতিয়া সুবিধা হ'ব একেলগে উত্তৰ দিব sorry attempt কৰিবলে ঠিক আছে clear হৈছে okay ঠিক আছে next প্ৰশ্নটো চাও আমি next প্ৰশ্নটো কি দিছে next প্ৰশ্নটো আমাক match কৰিবলে দিছে ঠিক আছে match the following appropriate questions okay
Okay, so ইয়াতে আমাক types of কি forests-ৰ কথা সুধা দিছে যে coniferous আছে প্ৰথমে তাৰপিছত Mediterranean আছে then tropical আৰু তাৰপিছত কি আছে temperate grasslands আছে okay temperate grasslands আছে so ইয়াৰ answer টো again কি হ'ব আপোনালোকে match কৰি try কৰক ইয়াতে তাৰে কিছুমান features দিয়া আছে ঠিক আছে Okay, so এনেকে যদি চাবলৈ যাও match কৰিলে A আৰু B ঠিক আছে এনেকুৱা questions আমি high level ত দেখিবলৈ পাও maximum of the questions CTET paper ত এনেকুৱা match the following থাকে ঠিক আছে so এই match the following বোৰ match কৰাটো again it is a task হয়নে again it is a task তাৰ কাৰণে কি লাগিব আমাক এটা trick লাগে লগতে কি হয় match কৰিব পৰা এটা way এটা লাগে আমাক ইয়াতে হয়নে so চাও ইয়াতে প্ৰথমটো coniferous forest কৈছে হয়নে coniferous forest আমি কেনেকুৱা ধৰণৰ trees basically পাও বা কি ধৰণৰ feature ইয়াতে দিয়া হৈছে চাও so প্ৰথমটো coniferous forest আমি softwood evergreen trees যিবোৰ তেনেকুৱা দেখিবলৈ পাও ঠিক আছে so A টো আমাৰ 3 হৈ যাব ঠিক আছে A হৈ যাব 3 ঠিক আছে Okay, so A3 basis on আমি elimination technique to use কৰি চাও ঠিক আছে elimination technique যে মই এতিয়া বৰ্তমান আপোনালোকে ধৰি লওক for instance মই ইয়াতে A আৰু B column ঠিক আছে এইটো column A আৰু এইটো column B suppose ঠিক আছে A আৰু B columnৰ মাজত মই অকল এটাই জানো যে coniferous forest বোৰত soft evergreen trees পায় ঠিক আছে so coniferous forest ত কি soft evergreen trees পায় মই অকল এটাই জানো বাকি কিটা অপচন না জানো so আমি elimination technique utilize কৰিম ঠিক আছে so A কি হ'ব A3 হয়নে A কি হ'ব A3 হ'ব হয়নে so আমি এই অপচনত চাও যে A3 কোনটোত আছে ঠিক আছে number 1 ত আছে number 2 ত আছে 3 ত আছে নে 4 ত আছে কোনটো অপচনত আমি A3 বিচাৰি পাও ঠিক আছে so এনেকে যদি চাবলৈ যাও ইয়াতে দুটা অপচন আছে A3 বা A3 আৰু A3 ঠিক আছে মানে number 2 আৰু 3 A3 হিচাপে match কৰা আছে so আমি কি গম পালো যে answer টো এই দুটাৰ ভিতৰতে হ'ব হয়নে নহয় so আমি number 1 কাটি দিম আৰু number 4 কাটি দিম ঠিক আছে number 1 কাটি দিলু আৰু number 4 কাটি দিলু ঠিক আছে এতিয়া আমাৰ confusion কেতিয়াবা কি হয় অকল A3 থাকা এটা অপচনে পাবো আপোনালোকে so clearly হেতুৱে correct হয় ঠিক আছে but for মানে surety কাৰণে আপোনালোকে হলেও আৰু এবাৰ মিলাই চাব বাকি কিটা অপচন ঠিক আছে বুজিছে Okay, so ঠিক আছে so ইয়াতে আমি এতিয়া দুটা প্ৰথমটো A3 আমি মিলালো coniferous forest to soft evergreen forest মিলালো এতিয়া আমি আৰু এটা মিলাই চাও ঠিক আছে for example আমি মিলাই চাম Mediterranean vegetation আমি ক'ত দেখিবলৈ পাও ঠিক আছে Mediterranean vegetation Okay, Mediterranean vegetation আমি mostly west আৰু southwest margin of the continents ত দেখিবলৈ পাও ঠিক আছে Mediterranean vegetation so আমি কি কৰিম B4 টো match কৰি চাম এতিয়া B4 কোনটোত আছে B4 আছে number 2 so ইয়াৰ clear answer টো কি হ'ব number 2 বুজিছে elimination technique বুলি এটো কয় যে আপুনি যোনখিনি কথা জানে ঠিক আছে যোনটোৰ answer টো জানে আপোনালোকে সেই answer টো আপোনালোকৰ strength বনাওক আপোনালোকৰ main কি বনাব আপোনালোকৰ strength বনাওক so হেই জেনেকে strength হিচাপত আপুনি যেতিয়া গম পাব এই অপচন গিটাৰ ভিতৰত এটা নহয় এটা পাৰ্টত তো হেতু মিলিবই হয় না নহয় but elimination technique use কৰিবলে আপুনি 100% sure হ'ব লাগিব যে এই এটা পইণ্ট যে চুজ কৰিছো এই এটা পইণ্টটো কি হয় 100% কাৰেক্ট হক এই টুক্কা বেসিস টুক্কা মাৰি পেলাই আপোনালোকে নকৰিব elimination technique টুক্কা মাৰি পেলাই আনসাৰ কৰা ক্ষেত্ৰত বিফল হয় ঠিক আছে যদি সফল হ'ব লাগে 100% আপুনি sure হ'ব লাগিব আৰু 100% যেতিয়া sure হ'ব তেতিয়া আপোনাৰ আনসাৰটো কাৰেক্ট হ'ব ঠিক আছে সো হেনেকে কাটি কাটি এলিমিনেশন কৰিব পাৰে সো ইয়াৰ ক্লিয়াৰ আনসাৰটো কি হ'ব নাম্বাৰ 2 that is A3 B4 C2 D1 আমি ইয়াতে C আৰু D টো ম্যাচ কৰি নাচালোৱে because A আৰু B টো আমি অলৰেডি গম পাই গলো ঠিক আছে হেকাৰণে কৈছো পুৰা 100% sure হ'ব লাগিব যেতিয়া আমি এটা বা দুটা যেতিয়া আমি এলিমিনেশন টেকনিক ইউজ কৰিম ঠিক আছে যেতিয়া আমি এটা দুটাৰ আনসাৰ জানো তেতিয়া আমি এলিমিনেশন টেকনিক ইউজ কৰিম বাট এই এটা দুটাটো 100% ৰাইট হ'ব লাগিব ঠিক আছে সো আৰু এটা কি হ'ল C2 C is 2 that is hardwood পাই ইয়াতে আৰু temperate grasslands আমি ক'ত পাম eastern margins of the continent clear হৈছে আপোনালোকৰ clear হৈছে okay correct very good Okay, সকলোৰে answer বোৰ পাইছো very good correct ঠিক আছে
Okay, next question to চাও আমি এতিয়া কি দিয়া হৈছে next question not. Next question to দুটা statement or কথা কৈছে consider the two statement choose the correct option. Again statements বোৰ কি হয় statement থাকা question বহুত দেখিবলৈ পোৱা যায় হয়নে statements বোৰ কি কোৱা যায় বেছিকে দেখিবলৈ পোৱা যায় CTET exam or again এইটো question আপোনালোকৰ সাহাৰাৰ কথা দিয়া হৈছে ঠিক আছে বৰ্তমান কি হয় সাহাৰা is a desert হয়নে নহয় So Sahara ki hoy originally desert hoy na nohoy Okay so ami Sahara kotha jodi sabole jao thik ase Sahara kotha jodi sabole jao duta statement we got regarding the Sahara hoine Sahara kotha ami duta proshno paisu prothom to koise je it was earlier a lush green plain boli koise aru second to koise cave paintings in Sahara it depicts rivers crocodiles elephants lions cattle aru goats thik ase so statement A aru B kuntu true ba kuntu false hoy apnaloke jane ne kuntu true aru kuntu false hobo apnaloke jane ne jodi jane answer to dibo pare thik ase Okay, answer মই পাইছো ইতিমধ্যে ঠিক আছে সো এই যে সাহারার কথা কইছে সাহারা কি হয় বর্তমান ইট ইজ আ ডেজার্ট ঠিক আছে বাট ওয়ান্স আপন আ টাইমৰ কথা কইছে কিমান ওয়ান্স আপন আ টাইম টু মেনশন কৰি দিয়া নাই যে হে ওয়ান্স আপন আ টাইম টু 100 বছৰ আগত আছিল 200 বছৰ আগত আছিল নে সেঞ্চুৰিজ আগত আছিল ঠিক আছে ডেফিনেটলি 100 বছৰ 200 বছৰ নহয় ইট মিন্স বহুত বছৰ আগৰ কথা যে সাহারা ইউজ টু বি আ লাশ গ্ৰীন প্লেন ঠিক আছে That is absolutely true. Sahara originally eta savanna ecosystem asile. Apnaloke savanna kotha pohise nistoy. Savanna brand to nohoy de. Swali hokole savanna brand to relate koribo. Savanna brand nohoy. Savanna ami kihor kotha koisu. The type hoine so savanna ecosystem asile agote aru Sahara kami green Sahara boli koisilu thik ase Green Sahara বুলি কৈছিলো মানে কি তাতে various amounts of flora আৰু fauna available আছিল হয়নে কি আছিল various various amounts of কি আছিল flora আৰু fauna আছিল হেতু কাৰণে green Sahara বুলি কৈছিল so absolutely correct হয় ইয়াতে যে Sahara কি হ'ব it had green lush plains ঠিক আছে সো গ্ৰীন সাহাৰা বুলি কোৱা হৈছিল তাৰ লগতে কেভ পেইন্টিংস ইন সাহাৰা ঠিক আছে সাহাৰাত আমি যেনেকুৱা ধৰণৰ কেভ পেইন্টিংস আমি দেখিবলৈ পাও এই কেভ পেইন্টিংস বোৰত ভেৰিয়াছ কাইন্ডস অফ ৰিভাৰ ক্ৰকডাইলস এলিফেন্টস হিপোপটেমাসেস জিৰাফস সেনেকুৱা ধৰণৰ ৰাইনোজ এইবোৰ বস্তু কি কেভ পেইন্টিংসত আমি দেখিবলৈ পাও ঠিক আছে সো স্টেটমেন্ট B2 কি হ'ব কাৰেক্ট হৈ যাব সো ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব both A and B are true ঠিক আছে কি both A and B will be true Clear hoise? Okay? Right. Hobo clear hoise etu question this was regarding the Sahara ঠিক আছে okay next question to ami sao ABC ঠিক আছে এর দুটা প্রশ্ন তিনটা স্টেটমেন্ট দিয়া হইছে again statement or question কিমানখিনি লেভেলত কমন আপোনালোকে নিজেই চাও কিমানখিনি লেভেলত কমন হয়নে so statement questions ইটাত বহুত মানে maximum number of questions এনেকুৱা statement questions থাকে নাইবা assertion reasoner ফর্মত থাকে নাইবা match the following ত থাকে direct question বহুত rarely আপোনালোকে পাব because most of the questions কি হয় most of the questions আমি statement format mostly দেখিবলৈ পাও clear hoise so prothom prashnotu koise dolphins okay dolphins are found in fresh water of river Ganga and Brahmaputra dolphin sanctuary is located in the state of Bihar aru number C koise the presence of dolphin is an indicator of the health of the river ঠিক আছে so এই চাৰিটা option আছে আপোনালোকে চাও কিয়াৰ answer to দিবলে চেষ্টা কৰক ঠিক আছে Easy হয় এটো প্ৰশ্ন easy হয় পাৰিবনে আনসাৰ দিবলে এটো কোৱেশ্চনৰ
Okay. Okay. So চাওক এতিয়া ইয়াতে প্ৰশ্নটো ৰিভাৰ ডলফিনৰ কথা কৈছে আপোনালোকে অসমত আছে ইমান দিনে আপোনালোকে ব্ৰহ্মপুত্ৰত ৰিভাৰ ডলফিন উইটনেছ কৰিছে নে নাই হিহু বুলি কোৱা হয় উইটনেছ কৰিছে নে নাই মই ভাবো যে আপোনালোকে যদি মানে অসমত আছে এই ব্ৰহ্মপুত্ৰত পোৱা ৰিভাৰ ডলফিন লাইফত চাগে এবাৰ হলেও এক্সপেৰিয়েন্স কৰিছে উইটনেছ কৰিছে আৰু যদি নাই কৰা আপোনালোকে বিচাৰি যাব হয়নে বিচাৰি গলে পোৱাটো টান বাৰু বাট কেতিয়াবা আপোনালোকে যদি এনেকে ফেৰীৰে অহা যোৱা কৰিছে তেনেকুৱা নিচিনা কেছত কেতিয়াবা দেখা যায় বহুত ৰেয়াৰ কেছত এই গুৱাহাটী নিচিনা এৰিয়াৰ পৰা বহুত ৰেয়াৰ কেছত দেখা পায় বাট ব্ৰহ্মপুত্ৰত ৰিভাৰ ডলফিনছ পায় ঠিক আছে চ' ইনফেক্ট আমি শংকৰদেৱৰ কিছুমান ষ্টৰী ব্যাখ্যা কৰা কিছুমান হেয়া কি বুলি কয় ষ্টৰীজ পঢ়িলেও তাতেও আমি ৰিভাৰ ডলফিনৰ মেনশ্যনছ আমি পাওঁ হয়নে চ' ব্ৰহ্মপুত্ৰত মেইন কথা যে ব্ৰহ্মপুত্ৰত কি পায় ব্ৰহ্মপুত্ৰত ডলফিনছ পায় সিমিলাৰলি গংগাটো পায় ঠিক আছে চ' গংগাটো পায় চ' ফাৰ্ষ্ট ষ্টেটমেণ্ট উইল বি কাৰেক্ট ঠিক আছে প্ৰথম ষ্টেটমেণ্টটো কাৰেক্ট হয় ঠিক আছে Okay. Second to কৈছে dolphin sanctuary ঠিক আছে dolphin sanctuary আপোনালোকে যিমান জানিব যে dolphin is a very happy creature নিচিনা হয় হয়নে also লগতে কি কৰে অলমান মানে হেই পজিটিভ এনাৰ্জি এটা ডলফিনছৰ পৰা আপোনালোকে চাগে সেন্স কৰিছে যদি কেতিয়াবা ডলফিনছ পাইছে আপোনালোকে হয়নে ওকে Okay, মিন্টু ডেকাই কৈছে হিহু দেখিছো ভেৰি গুড সো হে হিহুৰে কথা কোৱা হৈছে ৰিভাৰ ডলফিন বুলি কয় ঠিক আছে এই ডলফিনছবোৰ কি হয় ৰিভাৰ ডলফিন আৰু কিছুমান ডলফিন আমি বেলেগ যেনেকুৱা ওশনছত দেখিবলৈ পাওঁ বাট ৰিভাৰ ডলফিনছ আৰ a little different হয়নে different species so গংগা আৰু ব্ৰহ্মপুত্ৰতো আমি ডলফিন দেখিবলৈ পাওঁ লগতে কৈছে বিহাৰত এটা ডলফিন সেঞ্চুৰী আছে বুলি কৈছে আপোনালোকে শুনিছে নে ডলফিন সেঞ্চুৰী বুলি হয়নে আমি ওয়াইল্ড লাইফ সেঞ্চুৰীজ শুনিছো হয়নে আমি কি বুলি কয় ন্যাশনাল পাৰ্কৰ কথা শুনিছো বাট এই যেটো ডলফিন সেঞ্চুৰী আপোনালোকে শুনিছে নে বেসিক্যালি ওয়াইল্ড লাইফ সেঞ্চুৰীয়ে হয় বাট ডলফিনক স্পেসিফিক কৰিয়ে সেঞ্চুৰীটো বনোৱা হৈছে বিহাৰত এনেকে দিয়া হৈছে ষ্টেটমেন্টটো আপোনালোকে জানে নে এটো ট্ৰু হয় নে ফলছ হয় জানে নে ট্ৰু হয় নে ফলছ হয় ডলফিন সেঞ্চুৰী এটা বিহাৰত আছে দ্যাট ইজ ট্ৰু আৰু কি বুলি কয় সেই ডলফিন সেঞ্চুৰীটোৰ নাম হয় বিক্ৰমশিলা ঠিক আছে বিক্ৰমশিলা Gangetic dolphin sanctuary হয় হেতু ঠিক আছে Gangetic dolphin কিয় because গংগাত পোৱা ডলফিনছ হয় ঠিক আছে গংগাত পোৱা ডলফিনছবোৰক প্ৰিজাৰ্ভ কৰিবলে এই ডলফিন সেঞ্চুৰীটো বনোৱা হৈছে বিক্ৰমশিলা Gangetic dolphin sanctuary বুলি কোৱা হয় সো আপোনালোকে এটো নামটো মনত ৰাখি লব ঠিক আছে ক্লিয়াৰ হৈছে সো এই বিহাৰত এটা ডলফিন সেঞ্চুৰী আছে আৰু সেই ডলফিন সেঞ্চুৰীটো নামটো কি হয় বিক্ৰমশিলা Gangetic dolphin sanctuary ক্লিয়াৰ হৈছে ওকে ওকে ঠিক আছে So your answer to ki hobo your answer to hobo number 1 ঠিক আছে that is A B C that is all are correct clear hoise gute gita correct hoy yate oh okay aru number C to moi sabole pahori golu number C to ki hoy the dolphin of presence of dolphin is an indicator of health of the river eta river or jodi health condition to beya normal masse tate survive koribo nware and dolphin bur to oloman belek sensitive animals e hoy hoy na no hoy so dolphins bur thaka to ki eta indicate kore it indicates a ki boli koy it indicates the good health of a river ঠিক আছে so number 3 is also correct so answer to basically A B C are correct answer bohote dise yate A B C to ki hobo correct hobo Okay, ঠিক আছে হব ক্লিয়াৰ হৈছে নেক্সট কোৱেশ্চন হলে আকবাৰ হু ঠিক আছে নেক্সট কোৱেশ্চন হলে আমি আকবাৰ হিছো নেক্সট কোৱেশ্চন টু বায়োগ্যাছৰ কথা সুধিছে ঠিক আছে বায়োগ্যাছ ইজ এসেনশিয়ালি আ মিক্সচাৰ অফ ঠিক আছে সো বায়োগ্যাছৰ কথা সুধিছে अगेन এটো সায়েন্সৰ কোৱেশ্চন নহয় আমি সোশ্যাল ষ্টাডিজটো বায়োগ্যাছ ৰিলেটেড এবোৰ গ্যাছ ৰিলেটেড বস্তু কিছুমান পঢ়ো হয়নে সো বায়োগ্যাছ টু মিক্সচাৰ কিহৰ হয় আপোনালোকে জানে নে এটো তো ইজি কোৱেশ্চন আমি পঢ়িয়ে আহিছো বায়োগ্যাছৰ কথা হয়নে
বায়োগেছত মেইনলি কিহৰ কম্পোজিশন থাকে মিথেন আৰু কাৰ্বন ডাই অক্সাইডৰ কম্পোজিশন বায়োগেছত আমি দেখিবলৈ পাওঁ ঠিক আছে মিথেন আৰু কাৰ্বন ডাই অক্সাইড ইট উইল বি নাম্বাৰ 1 কি হয় এটো CH4 হয় এন্ড CH4 আৰু কি CO2 ঠিক আছে CH4 আৰু CO2 মিলি পেলাই আমাক কি ফৰ্ম কৰে it gives us the biogas ঠিক আছে it gives us what biogas clear হৈছে okay ঠিক আছে Next question to Sawami, ki diya hoise. Next question to again this say, consider the following statement A and B about resources and choose which is correct. ঠিক আছে so eto question অলপ kind of assertion reason type hoy ঠিক আছে assertion reason apnaloke jane duta question or relation to establish koribo lagibo ঠিক আছে okay assertion reason or amar ki eta relation establish koribo lage ঠিক আছে Okay. So, prothom to koise all resources have economic value. Thik ase all resources have what economic value. And second to koise time and technology are two important factors that can change substance into resource. Thik ase that can change a substance into resource. Thik ase so prothom kotha to all resources have economic value niki. Udi say all resources. Answer to diok apanaluke je all resources do they have economic value? প্ৰত্যেকটা ৰিসোর্স ঠিক আছে প্ৰত্যেকটা ৰিসোর্সৰ প্ৰত্যেক সম্পদৰ ইকোনমিক অৰ্থনৈতিক এটা ভ্যালু আছে নেকি বুলি সুধিছে ঠিক আছে সো অল ৰিসোর্স প্ৰথম কথা ৰিসোর্সৰ এটা মূল্য থাকে হয় নে নহয় অৰ্থনৈতিক ভ্যালুটো যেটো সুধিছে ঠিক আছে অৰ্থনৈতিক মূল্য ঠিক আছে সো ইকোনমিক ভ্যালুৰ সেন্সত আমি যদি কবলে যাও প্ৰথম কথাটো ৰিসোর্স সমূহৰ কি থাকে ইকোনমিক ভ্যালু থাকে কিন্তু কথাটো হৈছে প্ৰত্যেক সম্পদৰ অৰ্থনৈতিক মূল্য নাথাকে ঠিক আছে এই যে ইকোনমিক ভ্যালুৰ কথা কৈছে প্ৰত্যেকটা ৰিসোর্সৰ মূল্য নাথাকে ঠিক আছে এতিয়া চাব আপোনালোকে এক্সাম্পল যদি মই ৰিসোর্সৰ কথা কও ঠিক আছে suppose coal or kothai kolu it is a resource hoy na nohoy tar resource or eta ki ase economic value ase economic value mane ki ami paisa dita exchange koribo paru hoy ne kintu tar logote ami jodi eneke suppose apnaloke korba tracking koribo goise thik ase apnaloke tracking koribo gol hoy ne suppose apnaloke juko valley track koribole gol ekdom uporole goise ekdom mane topole goise aru apnaloke tate sunrise thik ase from the valleys ki witness korile thik ase so hetu ami natural resource hisabe dhorisu etu eta natural কি বুলি কম depiction হবো এই যে scenery to ইমান ধুনিয়া এটা যে সানৰাইজ চালু তাৰ কিন্তু ইকোনমিক ভ্যালু নাই হয়নে সো ৰিসোর্স বোৰ প্ৰত্যেক বস্তুৰে ৰিসোর্সৰ কি আছে প্ৰত্যেক ৰিসোর্সৰ ইকোনমিক ভ্যালু নাই অকল কিছু সংখ্যক ৰিসোর্স most of the ৰিসোর্সৰ ইকোনমিক ভ্যালু আছে but not all resource ঠিক আছে তাৰ লগতে কৈছে time and technology are important factors that change substance into resources ঠিক আছে again that is a correct option হয় that is a correct statement হয় কাৰণ time আৰু টেকনলজি যি কোনো এটা বস্তু লৈ আনি পেলাই কি কৰিব তাক পৰিণত কৰিব এটা সম্পদলৈ ঠিক আছে সো A আৰু B both are true ঠিক আছে সো এটা এক্সপ্লেনেশন তো চাপ লাগিব time and technology are two important factors that can change substance into resource ঠিক আছে এটা দুটাৰ মাজতে এটা কানেকশন আছে নেকি হেতু চাওক আপোনালোকে কিবা কানেকশন দেখিছে নেকি হেতু চাবলৈ চেষ্টা কৰক Okay. Oh sorry, my number A to true likhi dilo na number 2 to moi buzalu false hoy thik ase karon hokolu sampodor ki nai exactly ki nai boli kolu moi sob resource or economic value nai thik ase maximum resource or ase but hokolure nai so eta false eta true hobo A is false but B will be true thik ase number 1 moi comment section ot bohutor dekhisu answer to correct hoy thik ase correct answer dia hoise Rojina yu disse uttor to very nice Rojina Akhtar apunar uttor to
কারেক্ট হয় ঠিক আছে নাম্বার 1 A is false B is true ঠিক আছে টাইম আৰু টেকনলজি কি কৰিব পাৰিম এতিয়া চাওক এটা ট্ৰু এটা ফলস পালে তাতে কানেকশন এস্টাবলিশ কৰিব নালাগে কিন্তু যদি দুটাই ট্ৰু হয় ঠিক আছে তাতে এস্টাবলিশমেন্ট এটা লাগিব আমাক স্টেটমেন্টৰ কাৰেকশনৰ কাৰণে ঠিক আছে স্টেটমেন্ট বোৰত কোনটো কাৰেক্ট কোনটো ফলস আৰু ৰিজন হয় নেকি ইটো হিটোৰ হেতু আমি চাব লাগিব ঠিক আছে ওকে নেক্সট টু চাও আমি নেক্সট কোৱেশ্চন টু দিছে choose the conventional sources of energy from the following correct group ঠিক আছে conventional sources of energy ঠিক আছে so conventional sources of energy মানে হেবোৰ sources যোনবোৰ বহুত সময় পৰা কি আছে ইউজত আহি মানে they are in use for a long period of time হয়নে so এটোৰ আনসাৰটো কি হ'ব Number 1, 2, 3, 4 option guitar major conventional sources of energy. আমি ইয়াৰ আগতেও যেতিয়া questions বোৰ address কৰিছিলো এনেকুৱা ধৰণৰ questions আমি চাইছো হয়নে সো আপোনালোকে ককচোন এটোৰ আনসাৰটো কি হ'ব conventional sources of energy from the following correct group oil natural gas firewood coal firewood আৰু কি biogas এগিটা দিয়া হৈছে ঠিক আছে কোনটো হ'ব আনসাৰ okay Okay, Jayadhare koise answer to dise Mintu dekayo dise answer moi dekhiso Okay ঠিক আছে Okay Okay ঠিক আছে so ইয়াৰ answer to কি হ'ব ইয়াৰ answer to হয় number A ঠিক আছে oil natural gas আৰু কি firewood ঠিক আছে এগিটা কি হয় conventional sources of energy Conventional, non-conventional sources, moi yar agor classes burotu. In fact, conventional aru non-conventional gases are differentiation kori disu. Thik ase? Conventional energy hoy gita. Thik ase? Okay? So, conventional, non-conventional, renewal aru non-renewal. Thik ase? Ei gita bostu apnaloke clear hoy lobo definition burot. Thik ase? So, ebur answer, ebur questions ki hoy. These are very easy questions. Hoy na hoy. Panchurikaru answer ahise. Rojina Akhtareo answer dise. Thik ase? Very good. Your answer to oil, natural gas, firewood, conventional sources of energy hoy. Thik ase? Conventional form of energy. I believe apnaloke etor uttor to ki hoy jane already bhalke hoy ne easy question hoy conventional non renewable ebura proshno hudile apnaloke clearly ki koribo paribo dibo paribo ebura uttor clear hoise okay next proshno to saw ami thik ase next proshno to dise they match the type of natural resources with their classification ঠিক আছে এটো column A হয় column A tamar classification basis দিয়া হৈছে আৰু number B to দিয়া হৈছে about the resource type ঠিক আছে কেনেকুৱা ধৰণৰ resource পাইছো হেখিনি কথা ইয়াতে দিয়া হৈছে ঠিক আছে so প্ৰথমটো দিছে level of development in user basis ত কোনটো classification হ'ব then original basis ত কোনটো classification হ'ব distribution basis ত কোনটো classification hobo aru stock or basis ot kuntu classification hobo again very easy question geography pura dia hoise etu proshno hoine kuntu hobo correct answer yare kuntu hobo yare answer কোনটো হ'ব ওকে আনসার আহি আছে কারেক্ট আনসার দেখিছো মই কোনটো হ'ব দিয়ক আপোনালোকে আকো ওকে সো এবাৰ চাই লো ঠিক আছে এগিটা ক্লাসিফিকেশন হয় আৰু ইফালে কি হয় এগিটা ক্লাসিফিকেশনৰ টাইপ হয় ঠিক আছে সো ক্লাসিফিকেশন যেতিয়া ডেভেলপমেন্টৰ বেসিছত কৰে ঠিক আছে আমি ৰিসোৰ্স বোৰ একচুয়াল আৰু পটেনশিয়ালৰ বেসিছত কি কৰো ডিভাইড কৰো ঠিক আছে মানে কিমান খিনি লেভেল অফ তাৰ ডেভেলপমেন্ট ঠিক আছে সো হে ডেভেলপমেন্টৰ বেসিছত আমি একচুয়াল আৰু পটেনশিয়ালত ডিভাইড কৰো ঠিক আছে তাৰ লগতে দুই নম্বৰটো আমি চাও যে অৰিজিনৰ বেসিছত আমি বায়োটিক বা এবায়োটিক বুলি পেলাই আমি ক্লাসিফাই কৰো ঠিক আছে अगेन এনেকুৱা নিচিনা প্ৰশ্নত আপোনালোকে এলিমিনেশন টেকনিক ব্যৱহাৰ কৰিব পাৰে এমসিকিউ টাইপ কোৱেশ্চন যি কোনো এমসিকিউ টাইপ কোৱেশ্চনত এলিমিনেশন টেকনিক ইউজ কৰিব পাৰে ঠিক আছে বাট ইয়াতে আমি elimination technique use কৰিবলৈ গুটে গিটা আনসাৰ আপোনালোকে জানিবই সাগে because এটো বহুত ইজি কোৱেশ্চন হুদিছে then distribution এই যেটো classification type ঠিক আছে distributionৰ বেসিছত আমি ubiquitous আৰু localized হিচাপত আমি classify কৰিব পাৰো ঠিক আছে আৰু on the basis of stock কিমান stock available আছে আৰু তাক renew কৰিব পৰা capacity আছে নে নাই এই বেসিছত আমি renewable বা non renewable ৰ বেসিছত কি কৰো classify কৰো তাক ঠিক আছে সো ইয়াৰ আনসাৰটো কি হ'ব
A1 B2 C3 D4 question 2 কি দিয়া হৈছে already ইয়াতে answer to already দি দিয়াই হৈছে so ইয়াৰ answer to কি হ'ব number 1 হ'ব আপোনালোকে correct answer বহুতে ইয়াতে দিছে হয়নে very good okay correct Panchurika aru Rojinar answer to moi paisu already ঠিক আছে so very good আপোনালোকৰ preparation to bhal dekhisu moi so এনেকুৱা ধৰণৰ এইবোৰ easy basic questions ঠিক আছে NCERT clear হলে NCERT পৰা basics খিনি যেতিয়া clear হ'ব তেতিয়া এইখিনি বস্তু কি হ'ব easy to answer হৈ পৰে ঠিক আছে okay ঠিক আছে next question to আমি চাম এতিয়া ঠিক আছে okay Okay, ঠিক আছে. So around 1200 years ago, a shift to relatively warmer conditions led to the development of grasslands in many areas in India. There was an increase in the number of deers, antelopes, goats, sheep and cattle. ঠিক আছে? দুটা statement দিছে. Again, এটো কি হয়? Assertion reason question হয়. ঠিক আছে? Because ইয়াতে আমাক reason কিটাও দিয়া হৈছে. So this type of question is known as assertion reason. হয় নে? Assertion reason questions. হয়নে নহয় assertion reason question হয়নে এটো হয়নে সো ইয়াৰ correct answer to কি হ'ব চাওক around 12000 বছৰ আগত কি বুলি কৈছে relatively warmer condition লৈকে কি হৈছে shift হৈছিলে which led to development of grasslands ঠিক আছে ইন্ডিয়াত grasslands কি হ'ল develop হ'ল warmer conditions হলে transform হোৱাৰ কাৰণে ঠিক আছে হয়নে so warmer condition বোৰ time মানে timely আহিছে একদম এবাৰতে warming conditions আহি যোৱা নাই আমাৰ ইন্ডিয়াত ইমানো এনেকুৱা cold regions নাই ইয়াতে mostly কি আছে most of ইন্ডিয়াত আমি tropical regions এ আমি দেখিবলৈ পাও হয়নে so tropical arid regions আছে so আমি grasslands বেছিকে দেখিবলৈ পাও ঠিক আছে যত warmer conditions আছে again ঠিক আছে and there was an increase in a number of deer antelope goat sheep and cattle ঠিক আছে so number B কৈছে there was an increase in the number of deer antelopes goat আৰু sheep ঠিক আছে এটো true হ'ব ঠিক আছে আৰু number B টো কি হ'ব জানে নে কোনবা এটোৰ answer টো okay ঠিক আছে okay ঠিক আছে okay good so A আৰু B দুটাই true হয় প্ৰথম কথা ঠিক আছে A আৰু B টো কি হ'ব they both are true ইয়াৰ মাজত connection টো আপোনালোকে establish কৰক যে reason B if B is the reason for A ঠিক আছে if B is the reason for A আপোনালোকে কৰক answer টো divide কৰি চাও মানে connection establish ঠিক আছে connection টো establish কৰিবলৈ চেষ্টা কৰক প্ৰস্তৰ মাজত আমি এটা connection দেখিবলৈ পাও হয় নে নহয় connection টো establish কৰক ঠিক আছে that is the art of attempting MCQs হয়নে assertion reason ইয়াতে বহুত ধুনিয়াকে brief conditions or এইবোৰ questions দিয়া হৈছে ঠিক আছে so questions বোৰ কি attempt কৰিবলৈ চাও connection দিবলৈ চাও ঠিক আছে try to connect them connect the dots so এই দুটাৰ ভিতৰত বিশেষ কোনো ৰূপে কি এটা connection আমি দেখিবলৈ পোৱা নাই অলপ connections আছে grasslands বোৰ grow হৈছে কাৰণে cattle sheep ঠিক আছে তেখেতসকলৰ grazing grounds বাঢ়িছে but তাৰ বাহিৰে তাৰ মাজত আমি connection টো বিশেষভাৱে establish কৰিব পাৰা নাই হয়নে হয়নে so ইয়াৰ answer to B to কি বুলি কয় B is not the reason ইয়াতে এটা connection আছে but entirely আমি কি বুলি কয় increase in number of deers antelopes goats বুলি ক'ব নোৱাৰো ঠিক আছে এই cattles বোৰৰ কাৰণে grasslands grow হোৱা নাছিলে but মাজত এটা connection আছে but not entirely ঠিক আছে so আমি not বুলি ধৰিছো ঠিক আছে okay yes A and B are true Jedhar very much correct A and B both are true কিন্তু reason to আমি establish কৰিবলে পাৰা নাই ঠিক আছে reason establish কৰিব পাৰা নাই ইয়াতে ঠিক আছে
Next question to চাও আমি এটো again history questions হয় আপোনালোকে history questions বহুত কৰিবলে বিচাৰে history অকমান lengthy হয় বাকি কিটা পাৰ্টতকে আৰু ইয়াতে অলপ story নিচিনাকে বস্তুবোৰ মনত ৰাখিব লাগে নহয় জানো হয়নে সো ইয়াতে চাও আনসাৰটো কি হ'ব পাৰে যে Harappans made seals out of stones pots with yellow design spindle walls made of iron আৰু gold vessels ঠিক আছে আপোনালোকে আনসাৰটো কৰিবলে চাও কেটোৰ Okay. Sao kitia Harappan civilization ঠিক আছে Harappans-ৰ কথা কৈছে ঠিক আছে Harappans-ৰ কথা কৈছে যে কি বনাইছিলে বুলি কৈছে ঠিক আছে কি বনাইছিলে বুলি কৈছে seals বনাইছিলে pots বনাইছিলে spindles বনাইছিলে gold vessels বনাইছিলে চাও ইয়াতে Harappans সকলে seals বনাইছিলে ঠিক আছে seals will be correct আৰু তাৰ লগতে তেখেত সকলে কি বনাইছিলে vessels বনাইছিলে ঠিক আছে সো হে বেসিছত নাম্বার 2 টু কারেক্ট হ'ব ঠিক আছে A and D কারেক্ট হ'ব আৰু যেটো pots বুলি কৈছে potsত yellow design নহয় but Harappan civilizationৰ potsত আমি red and black ঠিক আছে red আৰু কি black patterns আমি দেখিবলে পাও of কি designs ঠিক আছে আৰু spindles made of iron আমি কি জানো যে Harappan civilizationত iron খুব কম পৰিমাণে ব্যৱহাৰ হৈছিলে ইয়াতে bronze copper gold নিচিনা ঠিক আছে bronze gold copper এনেকুৱা নিচিনা যিবোৰ মেটালস আছিল ঠিক আছে হেবোৰ হে বেছি পৰিমাণত কি ব্যৱহাৰ হৈছিল ঠিক আছে সো ইয়াৰ আনসাৰটো কি হ'ব A and D and number will be 2 very good Rojina একদম correct answer দি আছে very good Rojina আপোনাৰ answers বোৰ absolutely correct ঠিক আছে ইয়াৰ আনসাৰটো কি হ'ব red and black ঠিক আছে oh sorry number 2 A and D jot seals বনাইছিলে seals কিহেদি বনাইছিলে stones এৰে আৰু gold vessels বনোৱা কিহেৰে কি সোণৰ পাত্ৰ ঠিক আছে বনাইছিলে তেখেত সকলে ঠিক আছে next প্ৰশ্নটো চাও আমি megalithic burial had remains of two skeletons the most appropriate way for figuring out a female skeleton from the two would be ঠিক আছে so megalithic period or eta burial eta carve out কৰি উলাইছে ঠিক আছে আৰু on the basis of the skeleton টুক চাই পেলাই ক'ব লাগিব যে মেল হয় নে ফিমেল হয় ঠিক আছে সো ফিমেল skeleton বিচাৰা কথা কৈছে ঠিক আছে সো আমি ইয়াতে কোন গিটাৰ ভিতৰত চাব পাৰো ঠিক আছে প্ৰথম কৈছে bone structure second to কৈছে ornaments আছে বুলি কৈছে third to কৈছে size of the skeleton আৰু utensils for cooking found with the skeleton okay সো প্ৰথম কথা bone structure টো যদি আমি চাবলে যাও bone structure যদি চাবলে যাও আমি ক'ব পাৰিম যে মেল হয় নে ফিমেল হয় ঠিক আছে bone structures of the human body ঠিক আছে সো human বুলি নহয় suppose any species ore male aru female tur bone structure major differentiation eta thake so bone structure ami pam thik ase ornaments on the skeleton thik ase ornaments on the skeleton jodi human body er burial jodi pua goise hetu sense ot ami ki gom pam jodi skeleton tur logot suppose enikwa kiba dingit pinha kiba bostu ahise ba hatot pinha kiba da bostu ahise so mostly ei ornaments bur female characteristics or logot ki buli kore connection eta জুখাই ঠিক আছে ফিমেল ক্যারেক্টারিস্টিক্স ঠিক আছে ফিমেল ক্যারেক্টারিস্টিক এটা বুজাই ঠিক আছে অর্নামেন্টসৰ কাৰণে সো এটো ট্ৰু হ'ব পাৰে বুলি ধৰিলো ঠিক আছে নাও সাইজ অফ দ্য স্কেলিটন अगेन আমি সাইজ চাইপলে ডিটারমাইন কৰিব নোৱাৰো বিকজ টল এন্ড শৰ্ট বোথ হাইটেড পিপল থাকিব পাৰে ঠিক আছে ক্লিয়াৰ হৈছে তাৰ লগতে এটো নহয় হা সাইজ অফ দ্য স্কেলিটন নহয় আৰু ইউটেনসিলছৰ লগত কোনো ধৰণৰ কানেকশনে নাই সো ইয়াতে আনসাৰ উইল বি অনলি A and B ঠিক আছে অৰ্নামেন্টস উলাব পাৰে ঠিক আছে মেগালিথিক পিৰিয়ডৰ কথা কৈছে okay correct ঠিক আছে okay next question to চাও আমি next question ত কি দিছে তাৱাৰিখৰ কথা কৈছে ঠিক আছে তাৱাৰিখস বোৰ কি আছিল তাৱাৰিখস বোৰ দিল্লী সুলতান সকলৰ কাৰণে লিখা হৈছিল হয়নে তাৱাৰিখ বোৰ কিছুমান পাৰ্টিকুলাৰ স্কলাৰজে লিখিছিল দিল্লী সুলতানস বোৰৰ কাৰণে ঠিক আছে যত তেখেত সকলে এটা আইডিয়াল সোশ্যাল অৰ্ডাৰ মেইনটেইন কৰিবলৈ দিছিল বেসড অন বাৰ্থ ৰাইট ডিস্টিংশন ঠিক আছে বাৰ্থ ৰাইট ডিস্টিংশন আৰু লগতে কি with that of gender ঠিক আছে with that of gender okay so these ideas were shared by everybody বুলি কৈছে এই দুটা যেটো স্টেটমেন্ট হয় এই দুটা এনসিআরটি পৰা ডাইৰেক্টলি এক্সট্ৰাক্ট কৰিছে ঠিক আছে এনসিআরটি ডাইৰেক্ট এক্সট্ৰাকশন হয় কোৱেশ্চন আই থিংক ক্লাস 7 অৰ আছিল হিষ্ট্ৰী বুকখন যত তাৱাৰিখৰ কথা মেনশন কৰিছিল এই দিল্লী সুলতানস পাৰ্ট 2 ৰ কোৱেশ্চন হয়
ঠিক আছে হয়নে ক্লাস 7 অৰ আছিল সাগে মই যদি ভুল কোৱা নাই ঠিক আছে সো ইয়াতে নাম্বার যেটো স্টেটমেন্ট এ হয় স্টেটমেন্ট এ টু কি হয় ট্ৰু হয় বিকজ এটা সোশ্যাল অৰ্ডাৰ মেইনটেইন কৰিব দিছিলে পিওর ব্লাড লাইন ঠিক আছে কাৰণ দিল্লী সুলতানস সকলৰ টাইমত কি আছিল এটা স্লেভ ডাইনেষ্টি আছিল যত জুনজন আটাইতকে কেপেবল স্লেভ আছিল তেখেতে কি কৰিছিলে সাকসেসৰ হৈছিল অফ দা সুলতান বাট হেতু কি কৰিছিলে এভয়েড কৰিব দিছিলে এন্ড দে ওয়ান্টেড টু মেইনটেইন আ সোশ্যাল অৰ্ডাৰ পিওর ব্লাড লাইন মানে সুলতানৰ পুতেক হে নেক্সট সুলতান হ'ব তেওঁৰ পুতেক হে নেক্সট সুলতান হ'ব আকৌ তেখেতৰ পুতেক দ্য নেক্সট সুলতান হ'ব ঠিক আছে সো এটো পিওর ব্লাড লাইন মেইনটেইন কৰিবলে এই অথৰ স্কলাৰছ খিনি ঠিক আছে Tawarik likha scholars khiniye recommend korisile and these ideas were shared by everybody eto false hoy because these ideas were not shared by everybody ঠিক আছে so statement 1 is true b is false ঠিক আছে কি হ'ব এটোৰ answer number 1 হয়নে এটোৰ answer কি হ'ব number 1 হ'ব ঠিক আছে a is true but b is false clear hoise ঠিক আছে okay next question to ami sailo potokke next question to dise Razia changed her name on her inscription and pretended she was a man author of Tawarikhs use social and gender differences to argue that men are superior to women again Tawarikhor question ahise history proshno hoy gita thik ase history proshno hoy attempt koribole saok apnaluke paribo niki apnaluke attempt koribole saok eto ekdom easy question hoy again ঠিক আছে হিষ্ট্ৰীৰ কোৱেশ্চন দে আপোনালোকে বাৰে বাৰে কৈ থাকে যে হিষ্ট্ৰী কোৱেশ্চনছ লাগে সো মই হিকাৰণে হিষ্ট্ৰী কোৱেশ্চনছ লৈ আহিছো ঠিক আছে Okay, so Raziaৰ কথা প্ৰথমটো আপোনালোকে জানে দিল্লী সালতানাতৰ কি আছিল Razia she was the only female sultan হয় না নাই কি আছিল তেখেত অকল ফিমেল সুলতান আছিল Okay Okay, so Razia Sultan ki asile only female sultan of the entire jitu Delhi Sultanate form hoisile Razia Sultana buli koisile tekhetok hoine so tekhet kisman inscription or tar naam bur ki kholai loisile because eto time ot bahut khini gender discrimination korisile because egoraki mohila kunu poithe পুৰুষজনৰ ওপৰত হ'ব নোৱাৰে বুলি মানুহবোৰে পাৰসিভ কৰিছিলে হয়নে সো সেই কথাবোৰ আমি তবাৰিখতো দেখিবলৈ পাও ঠিক আছে সো টি আৰু টি সৰি এ আৰু বি দুটাই কি হয় ট্ৰু হয় আৰু আনসাৰটো কি হ'ব যে দুটাৰে কানেকশন আছে হয়নে কাৰণ তবাৰিখবোৰে দি অলৰেডি women বোৰক ইনফেৰিয়ৰ এটা women were expected as inferior হয়নে নহয় women বোৰক অলৰেডি ইনফেৰিয়ৰ বুলি কৈয়ে দিছে হয়নে সো হেতু কাৰণে ৰাজিয়াই she changed her names okay various inscriptions ত কি কৰিছে তেখেতে নিজৰ নামবোৰ কি কৰিছে হলনি কৰি লৈছে ঠিক আছে হলনি কৰি কি কৰিছে হলনি কৰি পেলাই কি কৰিছে হলনি কৰি পেলাই তেখেতে নামবোৰ মানে অলপ মেল নিচিনা মাস্ট নাম এটা ব্যৱহাৰ কৰিছিলে সো এটো আনসাৰ 3 হ'ব যত ইট ইজ দা কাৰেক্ট এক্সপ্লেনেশন অফ এ ঠিক আছে নে ওকে ক্লিয়াৰ হৈছে Okay, এই যে সুল ই কুল কথাটো ব্যৱহাৰ কৰা হৈছে ই মানে হয় ইউনিভাৰ্সাল পিস ঠিক আছে ইউনিভাৰ্সাল পিস এটা মেইনটেইন কৰা প্ৰিন্সিপল আকবৰ শাহজাহান আৰু জাহাংগীৰে ইউজ কৰিছিলে বুলি কৈছে ঠিক আছে okay তাৰ লগতে আকবৰ's interaction with people connected with faith made him realize that religious scholars who emphasize rituals dogmas were often bigots okay কি হ'ব ইয়াৰে আনসাৰটো
ঠিক আছে ইউনিভাৰ্সেল পিস অৰ চুলি কুল থিসিসটো আমি চাইছিলো ইয়াৰ আগতে হয় নাই ঠিক আছে সো ইয়াতো আমি অলৰেডি চাইছিলো সো তেখেত সকলে চুলি কুল প্ৰেক্টিস কৰিছিলে ঠিক আছে এজ আ প্ৰিন্সিপাল that is true ঠিক আছে সো people's interaction with people connected with faith made him realize ঠিক আছে made him realize answer দিছে আপোনালোকে ঠিক আছে so people are connected to faiths made him realize that religious scholars who emphasize rituals and dogmas ঠিক আছে rituals আৰু dogmas মানে কি হয় যিবোৰ এটা perceived thinking ঠিক আছে dogma মানে perceived thinking superstitious লাইনটো হ'ব পাৰে যে এনেকুৱাই কৰিব লাগিব ঠিক আছে so that can be one of the কি হ'ব পাৰে dogmas হ'ব পাৰে ঠিক আছে সো আৰু এই bigots শব্দটো যে ব্যৱহাৰ কৰিছে they were bigots বুলি যে কৈছে bigots মানে হেতুৱে হয় এই এনেকুৱা সকল ব্যক্তি যোনবোৰ unreasonably attached হয় এনেকুৱা dogmas বা rituals বোৰৰ লগত ঠিক আছে কৰিবই লাগিব কিছুমান মানুহ বহুত obsessed থাকে যে এনেকুৱা নিয়ম কৰিবই লাগিব ঠিক আছে নকৰিলে পাপ হৈ যাব সো তেখেত সকলৰ হেতু আকবৰৰ ইন্টাৰেকশন মতে তেখেতে bigots বুলি কৈছে আৰু বেসিক্যালি ঠিক আছে নে ওকে So, এটোৰ আনসাৰটো কি হ'ব ইয়াতে তিনটা অপচন থাকিলে নেকি অকল Okay, so ইয়াতে এটা অপশন হয়তো থাকি গল so ইয়াতে কি হ'ব both A and B are true ঠিক আছে both A and B are true but কি বুলি কয় B is not the reason ঠিক আছে B is not the reason to A ঠিক আছে B is not the reason to A again assertion reason question হয় দুটাৰ মাজত establish কৰি চাওক লাইনবোৰ একো কোনো পধ্যে কোনো ফালে ইয়াতে একো লাইন আহি নপৰেহি ঠিক আছে সো আনসাৰ 3 হয় but B is not the reason to A ঠিক আছে ইয়াতে এটা অপশন থাকি গল ভুলতে আসলতে ঠিক আছে এটো কারেক্ট অপশনটো নাম্বার 4 হ'ব ঠিক আছে নাম্বার 4 টোৱে হয় এটো যে B is not the reason for A ঠিক আছে ওকে ক্লিয়ার Okay, so as a last question to ami sao je Delhi Sultans are under ঠিক আছে under the Delhi Sultans and Mughals ঠিক আছে এক মিনিট Delhi Sultans and Mughals the hierarchy between social classes decrease okay social class buro majo Delhi Sultans or agot ki boli koise social classes bur decrease hoisile neki hua nasile hoine Delhi Sultans jodi porhe apnaloke sabotate social classes or eko mane ki boli koy kuno porimane komai nasile hoine social classes asile hetu time ote so number A will be false hoine no hoy tar logote tribal societies boli koise it was not divided boli koise yes tribal society ketiao he hierarchical eta যেটো social hierarchy ঠিক আছে not divided মানে social hierarchy কথা কৈছে ঠিক আছে social hierarchy বুজিছে নে social hierarchy to সাধাৰণতে নাছিলে ঠিক আছে সকলোৰ কাৰণে বস্তুবোৰ similar হয় in tribal societies ঠিক আছে so number B to কি হ'ব B will again be কি হ'ব B to correct answer hobo hoine B will be what B will be true ঠিক আছে so A is false and B will be true ঠিক আছে A is false and B will be true so answer to ki hobo number 2 A is false but B is ki hoy true ঠিক আছে very good correct so answer to number 2 hoy A is false but B is ki hobo B is true ঠিক আছে হ'ব ঠিক আছে বাৰু আজি ক্লাসটো ইমানখিনিতে আমি সামৰিম ঠিক আছে আৰু নেক্সট যেতিয়া আকো লাইভ যাম তেতিয়া এনেকুৱা ধৰণৰ প্ৰশ্ন আমি আকো কৰিম ঠিক আছে সো আপোনালোকে জনাব যে আপোনালোকে ক্লাসটো ভাল পালে নে অলপ ইনসাইটফুল পালে নে নাই আৰু আপোনালোকৰ লাৰ্ন কৰি আপোনালোকে ভাল পালে নে নাই প্ৰশ্নবোৰ আনসাৰ কৰি কেনেকুৱা লাগিছে মেইন কথা হেখিনিও আপোনালোকে লাইভ চাটত কৈ দিয়ক মোক জনাই দিয়ক আৰু কেনেকুৱা নিচিনা প্ৰশ্ন এনেকুৱা PYQs বেছিকে চাবলৈ বিচাৰে আৰু লগতে নে টপিকস কিছুমান আপোনালোকে বেছিকে জানিবলৈ বিচাৰিব CTET পাৰ্সপেক্টিভৰ পৰা হেখিনিও আপোনালোকে জনাব পাৰে ঠিক আছে আমি আকো লগ পাম নেক্সট এটা ক্লাছত ঠিক আছে আৰু কিবা যদি আপোনালোকৰ আৰু কোৱেশ্চনছ আছে আপোনালোকে দিব পাৰে লাইভ চাটত
একো কোনো ধৰণৰ প্ৰবলেম নাই হেজিটেট কৰিব নালাগে তেনেকৈ দিব পাৰে প্ৰশ্নবোৰ কমেন্ট সেকশনত আৰু লগতে এনেকুৱা PYQs আপোনালোকে নিজৰ ফালৰ পৰা প্ৰেক্টিছ কৰি থাকিব বেলেগ বেলেগ কি বুলি কয় প্ৰশ্ন প্ৰেক্টিছ কৰি থাকিলে প্ৰেক্টিছ হৈ থাকিব যেতিয়া তেতিয়া আপোনালোকৰ সুবিধা হ'ব ঠিক আছে ক্লিয়াৰ হৈছে ওকে ওকে ওয়েলকাম পঞ্চুৰিকা থ্যাংক ইউ দিছে আপুনি ঠিক আছে বাৰু ওকে ঠিক আছে হ'ব তেনেহলে আজিৰ ক্লাছটো সামৰিছো ইয়াতে আকৌ লগ পাম আন এটা ক্লাছত স্কৰডেমি লাইভত থ্যাংক ইউ সো মাচ এটেন্ড কৰাৰ বাবে তেতিয়ালে আপোনালোকক বেষ্ট উইশেছ প্ৰেক্টিছ কৰি থাকক আকৌ লগ পাম ধন্যবাদ